এইটো এটা পলিটিকেল গিমিক ইলেকশ্যন গিমিক তো যিমান ডিচিশ্যন হৈছে কেবিনেটত ম'ষ্ট অফ দ্য ডিচিশ্যন এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱা নাই মেৰেজ যিটো এক্ট আচলতে ভাৰতবৰ্ষত এটা পাৰ্চনেল ল' বুলি এটা আছে আজি মহামেদ ল হওক হিন্দু ল হওক দে এ চেপাৰেট ল' মহামেদ লখিনি মহামেদ ল আইন মতে হয় আৰু যিখিনি হিন্দু ল' আছে সেইখিনি হিন্দু হয় বা সেইখিনি যিখিনি আছে সেইখিনি এটা কমন ল আছে ত' চ' এইখিনি ক্ষেত্ৰত এটা ল এনেকৈ কেবিনেট এটা সিদ্ধান্ত আনি চেণ্ট্ৰেল এক্ট হুইচ ইজ পাছ বাই দ্য ইণ্ডিয়ান পাৰ্লামেণ্ট এইটো কিন্তু তেখেতসকলে নালিফাই কৰিব নোৱাৰে এইটো আল্ট্ৰাভাইৰাছ হ'ব বা ভায়লেশ্যন অফ দা ইণ্ডিয়ান কনষ্টিটিউচন হ'ব তো চ' এই কথাবিলাক আমি এতিয়া যদি যিহেতু আমি এতিয়ালৈকে পোৱা নাই ডিটেইলছ তেখেতসকলে কেনেকৈ কৰিব বিচাৰিছে কি মডাৰত কৰিব বিচাৰিছে সেইকাৰণে আমি অলৰেডি মহাম্মদ ল' বুকছখন লৈ আনিলোঁ আজি অলপ চাম গোটেইখিনি চোৱাৰ পিছত আমি ক'ব পাৰিম যে এতিয়া কি হিচাপত কি কৰিছে কৰিব পৰা নাই মোৰ বোধেৰে এইটো এটা পলিটিকেল গিমিক ইলেকশ্যন গিমিক নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আজি লাষ্ট ডে' অহা কাইলৈ এইটো আৰু কোনো ধৰণৰ ডিচকাশ্যন নহ'ব টেবলেশ্যন নহ'ব এটা ডিচিশ্যন লৈ লৈছে এনেকুৱা বহুত ডিচ্যন আপুনি চাওক মন্দিৰত যোৱা ডিচিশ্যনটো কেনচেল হৈ গ'ল মন্দিৰত কেবিনেট যোৱাৰ কথা পৰিষদবিলাক যোৱাৰ কথা মুখ্যমন্ত্ৰীৰ টিমলৈ যোৱাৰ কথা কেনচেল হ'ল সেইটো কেবিনেট ডিচন আছে তো যিমান ডিচিশ্যন হৈছে কেবিনেটত ম'ষ্ট অফ দ্য ডিচিশ্যন এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱা নাই ত' আমি ঠিক তেনেকুৱাকৈ এখন কেবিনেট ডিচিশ্যন লৈছে আৰু এই কোনো ডিচিশ্যন ভাৰতবৰ্ষৰ যিটো মূল ল পেৰেণ্টছ ল তাৰ এগেইনষ্টত যাব নোৱাৰে তো চ' এই এটা ইণ্ডিয়ান পাৰ্লামেণ্টত পাছ কৰা এক্টৰ এগেইনষ্টত কেনেকৈ এটা ষ্টেট কেবিনেটে সিদ্ধান্ত ল'ব পাৰে ইটছ ভেৰি মানে চিন্তা কৰিবলগীয়া বিষয় ত' যিয়ে নহওক এইটো এটা নিৰ্বাচনকেন্দ্ৰিক তেখেতসকলৰ আলোচনা নিৰ্বাচনৰ আগত আৰু এটা মানে মেজৰিটি কমিউনিটিক সন্তুষ্ট কৰিব পৰাকৈ এটা ঘোষণা কৰিলে যে আমি তেখেতসকলে মেৰিজতে ৰেজিষ্ট্ৰেশ্যনতে কৰিম কাজিক এটা এককালীন টকা দিম কাজিবিলাকক নালিফাই কৰিম যিবিলাক কথা কৈছে এই কথাবিলাক মই ভাবোঁ ইমানখিনি আমি ডিটেইলছত আজিলৈকে যোৱা নাই ডিটেইলছত গৈ লওঁ জাষ্ট আমি ৰাতিপুৱা পাইছোঁহে ডিটেইলছত যোৱাৰ পিছত আমি আপোনালোকক ক্লিয়াৰলি দিব পাৰিম মেৰেজ যিটো এক্ট আচলতে ভাৰতবৰ্ষত এটা পাৰ্চনেল ল' বুলি এটা আছে আজি মহামেদ ল' হওক হিন্দু ল হওক তাত ছেপাৰেট ল' মহম্মদান লখিনি মহাম্মদান ল আইনমতে হয় আৰু যিখিনি হিন্দু ল আছে সেইখিনি হিন্দু হয় বা সেইখিনি যিখিনি আছে সেইখিনি এটা কমন ল আছে ত' চ' এইখিনি ক্ষেত্ৰত এটা ল এনেকৈ কেবিনেট এটা সিদ্ধান্ত আনি চেণ্ট্ৰেল এক্ট হুইচ ইজ পাছ বাই দ্য ইণ্ডিয়ান পাৰ্লামেণ্ট এইটো কিন্তু তেখেতসকলে নালিফাই কৰিব নোৱাৰে এইটো আল্ট্ৰাভাইৰাছ হ'ব বা ভায়লেশ্যন অব দ্য ইণ্ডিয়ান কনষ্টিটিউচন হ'ব ত' চ' এই কথাবিলাক আমি এতিয়া যদি যিহেতু আমি এতিয়ালৈকে পোৱা নাই ডিটেইলছ তেখেত কেনেকৈ কৰিব বিচাৰিছে কি মডেলত কৰিব বিচাৰিছে সেইকাৰণে আমি অলৰেডি মহম্মদ ল বুকছখন লৈ আনিলোঁ যে আজি অলপ চাম গোটেইখিনি চোৱাৰ পিছত আমি ক'ব পাৰিম যে এতিয়া কি হিচাপত কি কৰিছে কৰিব পৰা নাই মোৰ বোধেৰে এইটো এটা পলিটিকেল গিমিক ইলেকশ্যন গিমিক নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আজি লাষ্ট ডে' অহা কাইলৈ এইটো আৰু কোনো ধৰণৰ ডিচকাশ্যন নহ'ব টেবলেশ্যন নহ'ব এটা ডিচিশ্যন লৈ লৈছে এনেকুৱা বহুত ডিচ্যন আপুনি চাওক মন্দিৰত যোৱা ডিচিশ্যনটো কেঞ্চেল হৈ গ'ল মন্দিৰত কেবিনেট যোৱাৰ কথা পৰিষদবিলাক যোৱাৰ কথা মুখ্যমন্ত্ৰী টিমলৈ যোৱাৰ কথা কেনচেল হ'ল ত' এইটো কেবিনেট ডিচিশ্যন আছে ত' যিমান ডিচিশ্যন হৈছে কেবিনেটত মষ্ট অফ দ্য ডিচিশ্যন এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱা নাই ত' আমি ঠিক তেনেকুৱাকৈ এখন কেবিনেট ডিচিশ্যন লৈছে আৰু এই কোনো ডিচিশ্যন ভাৰতবৰ্ষৰ যিটো মূল ল' পেৰেণ্টছ ল তাৰ এগেইনষ্টত যাব নোৱাৰে তো চ' এই এটা ইণ্ডিয়ান পাৰ্লামেণ্টত পাছ কৰা এক্টৰ এগেনষ্টত কেনেকৈ এটা ষ্টেট কেবিনেটে সিদ্ধান্ত ল'ব পাৰে ইটছ ভেৰি মানে চিন্তা কৰিবলগীয়া বিষয় তো যিয়ে নহওক এইটো এটা নিৰ্বাচনকেন্দ্ৰিক তেখেতসকলৰ আলোচনা নিৰ্বাচনৰ আগত আৰু এটা মানে মেজৰিটি কমিউনিটিক সন্তুষ্ট কৰিব পৰাকৈ এটা ঘোষণা কৰিলে যে আমি তেখেতসকলৰ মেৰিজতে ৰেজিষ্ট্ৰেশ্যনতে কৰিম কাজিক এটা এক কেলেণ্ট টকা দিম কাজিবিলাকক নালিফাই কৰিম যিবিলাক কথা কৈছে এই কথাবিলাক মই ভাবোঁ ইমানখিনি আমি ডিটেইলছত আজিলৈকে যোৱা নাই ডিটেইলছত গৈ লওঁ জাষ্ট আমি ৰাতিপুৱা পাইছোঁহে ডিটেইলছত যোৱাৰ পিছত আমি আপোনালোকক ক্লিয়াৰলি দিব পাৰিম